শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তিৰান্নব্বৈ সংখ্যক অধিৱেশনলৈ মাজত মাথোঁ এটা দিন বাকী এক উহল মাহল পৰিৱেশে বিৰাজ কৰিছে ৰঙিয়াৰ মৰণ জনাৰ এই বিশাল সুবিধা বিশাল পথাৰত মই এতিয়া উপস্থিত আছোঁ ৰান্ধনীশালত এই ৰান্ধনীশালত ইয়াতে তিনিশ আঠটা চৌকা স্থাপন কৰা হৈছে তাৰ ভিতৰত আছে আঠটা বিশেষ চৌকা এই বিশেষ চৌকাকেইটাক মই কেমেৰা পাৰ্চনক দেখুৱাবলৈ অনুৰোধ জনাম এই বিশেষ চৌকাকেইটা হৈছে আঠটা চৌকা এই আঠটা চৌকাৰ যি এটা চৌকা এটা চৌকাতে প্ৰায় আঠৰ পৰা দহ থালি পৰ্যন্ত ইয়াতে ভোগ প্ৰস্তুত কৰিব পাৰিব আৰু এনেধৰণ এনেধৰণে প্ৰায় তিনিশ আঠটা চৌকা ইয়াতে স্থাপন কৰা হৈছে আৰু আঠটা চৌকাত প্ৰায় ছহৰ ৰান্ধনীয়ে ইয়াতে ভোগ প্ৰস্তুত কৰিব আৰু তাৰ ভিতৰতে প্ৰায় দুহেজাৰ ইয়াতে কৰ্মচাৰী ধাৰ কি কৰিব এই দুহেজাৰ কৰ্মচাৰীয়ে যিসকল লোকে মহাভোগ গ্ৰহণ কৰিব এই মহাভোগ গ্ৰহণ কৰাৰ সময়ত তেওঁলোকে সকলো সকলোৱে নিজৰ নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিব আৰু পালন কৰি থকাৰ যিয়ে দহ হেজাৰ লোকক তেওঁলোকে সাত দিয়া যোগান ধৰিব যোগান ধৰাৰ ক্ষেত্ৰত তেওঁলোকে নিজৰ নিজৰ দায়িত্ব সুচাৰুৰূপে ৰূপে পালন কৰিব কিছুসংখ্যক ইয়াতে বাপ আছে তেওঁলোকৰ পৰা জানিবলৈ বিচাৰোঁ আচলতে আপোনালোকে কেনেধৰণৰ ব্যৱস্থা কৰা হৈছে ইয়াত কৃষ্ণ জয়গুৰু শংকৰ আমাৰ ইয়াত ব্যৱস্থা বিভ বিভিন্ন ধৰণে ব্যৱস্থা কৰা হৈছে আমাৰ চৌকা ইতিমধ্যে তিনিশ আঠটা চৌকা আমি ৰেডি কৰিছোঁ আৰু আমাৰ প্ৰায় ৰান্ধনীৰ ছশ ৰান্ধনী থাকিব আৰু শাক পাচলি কুটাৰ কাৰণে আইসকলৰ প্ৰায় দুহেজাৰ আইসকলে মানে আমি ইয়াতে নিয়োগ কৰিম আৰু লগতে আমি সুন্দৰ ব্যৱস্থা কৰা হৈছে দুটা শিবিৰ কৰি কৰি লোৱা হৈছে এটা শিবিৰত বাপসকল থাকিব এটা শিবিৰত আইসকল থাকিব আৰু আমাৰ মানে বিতৰণৰ ক্ষেত্ৰত আমি একেলগেই দহ হাজাৰ ভকত বান্ধৱক আমি অন্ন দিয়াৰ কাৰণে ব্যৱস্থা কৰা হৈছে ইতিমধ্যে কাম আমাৰ প্ৰায় নব্বৈ শতাংশ কাম হৈছে আৰু বিশেষকৈ আমাৰ ওচৰৰ জিলাকেইখন গুৱাহাটী নলবাৰী মানে দৰং বাক্সা ভেৰগাঁও আদি কৰি বাপসকলে যথেষ্ট ইয়াত কষ্ট শ্ৰমদান কৰি আছে প্ৰায় দিনে নিশে শ্ৰমদান কৰি আছে গতিকে আমি সমূহ বাপ বান্ধৱ সমস্তক সেৱা জনাইছোঁ আপোনাৰ সবেই ৰঙীয়া অধিৱেশনলৈ আহক মহাপুৰুষ গুৰুজনাৰ এটা সকলোৱে যাতে বিশ্ব দৰৱত গুৰুজনাৰ ধৰ্ম প্ৰচাৰত আমি ব্ৰতী হ'ব পাৰোঁ আৰু আমাৰ যুৱকসকল যথেষ্ট কষ্ট কৰি আছে আৰু আমাৰ প্ৰায় আজি আমি তিনিমাহ ধৰি বাপ বান্ধৱসকলে ইয়াত মানে শ্ৰমদান কৰি আছে গতিকে আপোনালোকে আহক ইয়াত কোনো ধৰণৰ অসুবিধা পোৱা নাযাব প্ৰায় তিনি মাহৰি তেওঁলোকে শ্ৰমদান কৰি এনেধৰণেই ইতিমধ্যে কাম সম্পূৰ্ণ কৰি থকা পৰিলক্ষিত হৈছে আৰু যি ৰান্ধনী ৰন্ধনশাল আছে এই ৰন্ধনশালো প্ৰায় নব্বৈৰ পৰা পঁচানব্বৈ শতাংশ কাম সম্পূৰ্ণ হৈ উঠিছে তাৰ বিপৰীতে ডাইনিং হলত ইতিমধ্যে এশ শতাংশ কামেই সম্পূৰ্ণ হৈ উঠিছে আই মাটি কিছুসংখ্যক আছে ইয়াতে তেওঁলোকৰ পৰা জানিব লৈছোঁ আপোনালোক কেনেকুৱা লাগিছে ভালেই লাগিছে ইয়াত আহি আৰু আমি ওচৰৰে ইয়াৰ অধিৱেশন সকলোৱে আমি মিলি জুলি চাওঁ বছৰ পিছত অঁ হয় চৌব্বিছ বছৰ পিছতে পাইছে কিন্তু মই চৌব্বিছ বছৰৰ আগত সেইখন অধিৱেশন পোৱা নাই এইখনেই মই পাইছোঁ ভাল লাগিছে ইয়াত আহি ইয়াত আৰু আমি সকলো লাগি ভাগি কৰিব লাগিব আৰু হয় সকলোৱে ইয়াতে উৎফুল্লিত হৈ পৰিছে কিয়নো দুহেজাৰ চনত ৰঙিয়াত ৰঙিয়াত হৈছিল এই শংকৰদেৱ সংঘৰ অধিৱেশন আৰু তাৰ চৌব্বিছ চৌব্বিছ বছৰ পিছত পুনৰ ৰঙিয়াত এই অধিৱেশন পাই আনন্দ আনন্দিত হৈ পৰিছে পৰিছে আন কিছুসংখ্যক বাপ আছে কি ক'ব কৃষ্ণ অ নাম ল'বলৈ হৰি নাম ল'বলৈ এনে সুন্দৰ হৰিৰ নাম ক'ত পাবগৈ নাম ল'বলৈ হৰি নাম ল'বলৈ এনে সুন্দৰ হৰিৰ নাম ক'ত পাবগৈ কৃষ্ণ আজি আমাৰ তিৰান্নব্বৈ সংখ্যক আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিপকণ ভাবি আমাৰ সৌভাগ্য আমাৰ যে প্ৰভু ভগৱন্তৰ কৃপা মিলিছে সেয়েহে আমি ৰঙিয়া জিলাত এনেহেন ভকত বৈষ্ণৱক আদৰিবলৈ পাই আমি নিজকে জীৱন ধন্য মানিছোঁ নিশ্চয় আমাৰ ৰঙিয়া জিলাবাসীৰ জিলাৰ সমস্ত ভকত বৈষ্ণৱ আই মাতৃ সমষ্টৰে নিশ্চয় আমাৰ সঞ্চিত কিছু হ'লেও পুণ্য আছিলে আৰু সেই পুণ্যৰ ফলতে আজি সমগ্ৰ আজি উত্তৰ পূৰ্বাঞ্চলৰ সমূহ বাপ বান্ধৱক আমি আদৰিবলৈ ৰেডি হৈ আছোঁ সমস্তই আমি সাজু হৈ আছোঁ আৰু আজি সমস্ত ভকত বৈষ্ণৱ আমাৰ ৰঙিয়া জিলাৰ সমস্ত ৰঙীয়া জিলাই নহয় ৰঙিয়া জিলাকেই প্ৰমুখ্য কৰি আমাৰ যিখিনি ওচৰ পাজৰ জিলাবিলাক আছে সকলো বাপ বন্ধ আইমত সমষ্টুৱে দিনে নিশাই একাকাৰ কৰি ভকত বৈষ্ণৱক আদৰি দিবলৈ সকলোৱে আপ্ৰাণ চেষ্টা চলাই আছে আৰু ভকত বৈষ্ণৱক যেন আমি প্ৰভু হমন্তৰ কিবা এটা তেখেত হ'ব যে আমি অতি সুন্দৰভাৱে সেৱা শুশ্ৰূষা আগবঢ়ায় সকলোৱে মনোগ্ৰাহী কৰিব পাৰোঁ আমি সকলোৱে এক এক প্ৰাণ এক প্ৰাণ এক মন এক দেৱ একক্ষেপ হৈ পেলাই আমি সকলোৱে তেওঁৰ সকলোকে আমি আহ্বান জনাইছোঁ যেন আমাক সকলোৱে আমাৰ আজি এই মহান অনুষ্ঠানত সকলোৱে সহযোগ আৰম্ভ আৰম্ভ আগবঢ়ায় লগতে আপোনাৰ সবৰ চেনেলৰ যোগেৰে যি আমাৰ এই মহান অনুষ্ঠানত আপোনাৰ সবে প্ৰচাৰ আৰু প্ৰসাৰ চলাইছে এই চাগতে আমি আপোনাৰ খবৰ চেনেললৈও আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰায় তিনিদিনৰ ভিতৰত প্ৰায় পঞ্চাছ লক্ষাধিক লোকে ইয়াতে অংশগ্ৰহণ কৰিব ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰিব আৰু যি ভোগগ্ৰহণ মহাভোগ গ্ৰহণ কৰাৰ ক্ষেত্ৰতে হওক প্ৰতিদিনেই এবাৰত দহ হেজাৰকৈ প্ৰায় ডেৰ লাখৰ পৰা ডেৰ লাখ পৰ্যন্ত ইয়াতে ভোগ গ্ৰহণ কৰিব প্ৰায় তেওঁলোকে আশা প্ৰকাশ কৰিছে আঠৰ পৰা দহ লাখ পৰ্যন্ত তেওঁ যি ভকত বৈষ্ণৱ তেওঁলোকে আই মাতৃসকলে তেওঁলোকে ভোগ গ্ৰহণ কৰিব বুলি তেওঁলোকে আশা প্ৰকাশ কৰে বাস কৰিছে আৰু ইতিমধ্যেই দূৰ দূৰণিৰ পৰা ভাৱ বন্ধৱ ভকত বৈষ্ণৱ আই মাতৃসকল আহি থকা পৰিলক্ষিত হৈছে আৰু এটা দিন পিছতে ইয়াতে উশল উশল মাহৰ পৰিৱেশে বিৰাজ কৰি ইয়াতে লোকে লোকে লোকাৰণ্য হৈ পৰিব ৰঙিয়াৰ শংকৰদেৱ সংঘ শ্ৰীমন্ত শংকৰদেৱ সংঘ ইয়াৰ নব্বৈ সংখ্যক অদ্বয়নস্থলী